নমস্কাৰ কিয় বন্ধু বান্ধৱ পুনৰবাৰ স্বাগতম হৈছোঁ আপোনাক সকলোতে মোৰ ইউটিউব চেনেললৈ চ' বন্ধুকল খুবেই ভাল খবৰ এছ এছ চি জি ডিৰ ভেকেঞ্চিটো ইনক্ৰিজ হ'ল মই কিছুমান প্ৰব্লেমৰ কাৰণে ভিডিঅ'টো বনাবলৈ পৰা নাছিলোঁ গতিকে আজি ভিডিঅ'টো ফাইনেলি বনালোঁ চ' আমাৰ এতিয়া বৰ্তমান অসমৰ ভেকেঞ্চি কিমান হ'ল বন্ধু অকল কমচে কম আমাৰ এতিয়া বৰ্তমান বত্ৰিছশ আঠাৱন্নটা মান আমাৰ অসমৰ ভেকেঞ্চি হৈ গ'ল তাৰে সাতাইছশমান আমাৰ ল'ৰা আছে আৰু বাকী ছোৱালীৰ আছে চ' খুব ভাল খবৰ আৰু এতিয়া আমাৰ কাট অফটো নিশ্চয়ভাৱে কম যাব আৰু আগতেতো বাহিৰা কেণ্ডিডেট আমাৰ অসমত এক্সাম দিছিলে এবাৰ বাহিৰা কেণ্ডিডেট খুব কম আগৰ তুলনাত গতিকে কাট অফটো নিশ্চিতভাৱে কম যাব মই এটা ভিডিঅ' দিছিলোঁ কাট অপৰ আপোনালোকক মই ডিছক্ৰিপশ্যনত লিংকটো দিম আপোনালোকে তাতকৈ চাব সেই কাট অফৰ লিষ্টকৈ চাৰি পাঁচ নম্বৰ হয়তো কম যোৱা চান্স আছে চ' সেইটো বাবে সকলোৱে প্ৰিপেৰেশ্যন কৰক ফিজিকেলৰ কাৰণে আৰু লগতে মেডিকেলৰ কাৰণেও ভালকৈ থাকক চ' ভাল লাগিলে আমাৰ অসমত যে ইমানখিনি ভেকেঞ্চি বঢ়াৰ কাৰণে ত' নিশ্চিতভাৱে কম যাব এতিয়া ছিক্সটি ফাইভ প্লাছ পোৱা ল'ৰাখিনিৰ বাবেও সুবিধা এটা হ'ল চ' অতি সোনকালে ৰিজাল্ট আহিবলৈ গৈ আছে গতিকে আপোনালোকে ফিজিকেলি তৈয়াৰী কৰি থাকক হয়তো জুলাই ফাৰ্ষ্ট উইকৰ বা ছেকেণ্ড উইকত এডমিট কাৰ্ড আহিব আৰু আগষ্টলৈকে ফিজিকেলটো আমাৰ হৈ যাব ত' বন্ধু অকল এয়া সৰুৱা ইনফৰ্মেশ্যন আছিলে যদি ভিডিঅ'টো ভাল পাই লাইক কমেণ্ট শ্বেয়াৰ চ'চাইড কৰিব নাপাহৰিব ধন্যবাদ জয় অসম